নমস্কার বন্ধুসকল স্বাগতম জানাইছো মোৰ আজিৰ এটা নতুন ভিডিঅট সো আজি হল 15 জানুৱাৰী আৰু আজি এই ডিমাছাৰ যিহেতু বিহু বিহু সকলোৰ হয় কিন্তু ডিমাছাৰ ভালকে বনাই আৰু ইয়াত বনাইছে এটা ভালকে পেৰিছৰ টাৱাৰ সো এইটো পেৰিছৰ টাৱাৰতে দিছক আমি ইয়ার ভিতর সময় গই আছো এটো হল প্যারিস বনাইছে আৰু প্যারিসৰ যে এই টাওয়ার এটো বনাইছে আৰু ইফালে কি কি বনাইছে চাও প্রত্যেক বছৰ ইয়াতে বহুত ধুনীয়াকে হয় আৰু আৰু চাও এখানে ইয়াৰ লগৰ কেইজন আছে তো লগৰ কেইজন খুবই চাও কেনেকা এইটো চাওক বহুত ধুনীয়া লাগিছে ডিজাইনটো বহুত ধুনীয়া লাগিছে আৰু এইটো গছৰ ওপৰত কি কি সজাই ৰাখিছে এইটো ইয়াতে ফটোশ্বুট ফটোশ্বুটৰ কাৰণে এইটো বনাই ৰাখিছে এইটো কি জানে গছৰ পাত লগত বনাইছে হয় নিশ্চয় এইটো গছৰ পাত লগতে বনাইছে চাওক কি লাইটিং দিছে আৰু এইফালে আমি এইফালেদি সোমাই যাম ইয়াতে ডান্স হ'ব ডিমাছাৰ যিটো ট্ৰেডিশ্যনেল ডান্স এই হ'ব চ' অলপ পিছত দেখুৱাম আৰু ইয়াতে বনাইছে এইটো ধুনীয়াকৈ বনালে এইটো ট্ৰেডিশ্যনেল ডিমাছা মানুহৰ মূৰ্তি বনাই থৈ দিছে আৰু এইফালে লেডিছৰ বনাইছে তো আমি ভিতৰলৈ সোমাই যাম বৰ্তমান মানে ডান্সটো চুৰু হোৱা নাই তো এইবুলি আমি সোমাই গৈ আছোঁ চাবলৈ গোটেই লাইটিঙে লাইটিং বনাইছে আৰু লাইটিঙে লাইটিং